Good morning everyone. Welcome back to my YouTube channel Rider Dadul. So আজি বহুত দিনৰ মূৰত এটা YouTube ভিডিঅ' দিবলৈ ওলাইছোঁ কাৰণ মই ইমান দিন মানে ঘৰত নাছিলোঁ কাৰণ মই হোষ্টেলত থাকোঁ। সো মই যোৱাকালি আহিলোঁ। সো আকৌ কালি যাব লাগিব ভাবিলোঁ এটা আজি ব্লগ দেও এনে কিবা এটা বনাই সেইকাৰণে বলকচোন ভিডিঅ'টো চাই থাকক। এতিয়া ঘৰৰ পৰা ওলাই আহিলোঁ ভাবি আছোঁ এক্সজষ্টডাল খুলি অলপমান ফালিম আৰু কিন্তু চাওঁ কি হয় ভিডিঅ'টো চাই থাকা। সো এইখন আমাৰ হাউলি, এইখন আমাৰ অভাৰব্ৰিজ। ইয়াতে মই এদিন 162 উঠাইছোঁ ৰাতি, দিনত নহয় আৰু দিনত গাড়ী চাৰি বহুত থাকে আৰু জানে মোৰ লগত গোপ্ৰটো নাই, আহিব কেইদিনমান পিছত। সো ভিডিঅ'টো চাই থাকা। সো গাইজ বাইকখন ৱাছো কৰিব লাগিব। আপোনালোকে দেখিব পাইছে 10 দিন পৰি আছিলে ঘৰত, এইবোৰ দেখিব পাইছে মকৰাৰ জাল চাল ধৰি গৈছে। এইখন ৱাছো কৰিব লাগিব বলক। গাইজ মই বাইকখনৰ তেল টাইট এইটো খুলি দিছিলোঁ, তাৰপিছত এইবোৰ কি ক'ম আৰু বোকা একদম ইয়ালৈকে মূৰলৈকে ছিটকি যায়। এতিয়া এইটো লগাব লাগিব, এইটো লগাম বুলিও ভাবি আছোঁ আৰু আজি এইডাল খুলি দিম। এইটো খুলি দিলি হ'ল। কিয় এইটো ইটো নাটটো খুলি দিলি হ'ল আৰু এইটো খুলি দিলি হ'ল, দুটা নাটহে। সো গাইজ খুলিবলৈ আহিলোঁ আৰু ভিডিঅ'টো চাই থাকা। ৰেডি বহুত ফালিলোঁ চালিলোঁ কিন্তু মোৰ লগত গোপ্ৰটো নোহোৱাৰ কাৰণে মই ভিডিঅ' ভালকৈ বনোৱা কৰা নাই, জাষ্ট এনেই চাউণ্ডটো আপোনালোকক শুনালোঁ। তো এতিয়া আকৌ লগাই দিওঁ কাৰণ চিচ মাৰি দিব পাৰে ঠিক নাই, একদম ধোঁৱাও মাৰি আছে অলপ চলপ, সেইকাৰণে ভাবিছোঁ আকৌ ইনষ্টল কৰি দিওঁ। তো ভিডিঅ'টো চাই থাকা, বেছি দীঘল নকৰোঁ মই ভিডিঅ'টো কাৰণ কালি আকৌ মই যাব লাগিব হোষ্টেল। তো আজি মই চাওঁ যদি কিবা আৰু দেখাব পাৰোঁ দেখাম, নোৱাৰিলে ইয়াতে ভিডিঅ'টো এণ্ড কৰিম আৰু। সো গাইজ আকৌ ইনষ্টল কৰি দিলোঁ কাৰণ ৰিস্ক ল'ব নোৱাৰি, একদম চিচ মাৰি দিলে একদম বৰবাদ আৰু এইখন, সেইকাৰণে আকৌ লগাই দিলোঁ। সো গাইজ আহি এপাক KTM শ্ব'ৰুমত সোমালোঁ কাৰণ বিকিদাক একবাৰ চাই যাওঁ। ৱাও ভেৰি নাইচ। সো আহি আমি বিকি দাদাক লগ পালোঁ। বিকি দা কি খবৰ? বঢ়িয়া, তোমাৰ? মোৰ আছোঁ আৰু কালি আহিলোঁ। সো এয়া হৈছে বৰপেটা ৰোডৰ KTM শ্ব'ৰুম, কিন্তু বাইক নাই, কিন্তু আহিব পিছত। 390 আহিব নে নাহে? 11টা আহিছিল, একদিনত আহিছিল, একদিনত চাফা। গুদামৰ পৰা লৈ গৈছে বাপৰে বাপ। ডিউক না? একদিনত ডিউক। অঁ RC2 অহা নাই? অঁ। সো এয়া আমাৰ ৰাজুমণি দাস। কি খবৰ ৰাজুমণি দাদা? কি খবৰ লাগিব কোৱা? আপোনাৰ খবৰ কোৱা? খবৰ আছোঁ। অঁ এই আছোঁ আৰু মোৰো আৰু। তুমি নাহিলে খুব বেয়া লাগে, মাজে মাজে আহিবা। অঁ মই নাছিলোঁ সেইকাৰণে কালি আহিলোঁ, আজি এইবাৰ উঠছোঁ শ্ব'ৰুমত একবাৰ সোমাই যাওঁ। মাজে মাজে আহি থাকবা, গাড়ীবিলাক আমাৰ চাই থাকবা। গাড়ী চাবাই আহিছিলোঁ। rc390 আহিব না নাহে? আহিব, দেৰি হ'ব। অঁ Touching on your body feels like taking on a drug. You got me feeling good, yeah, you got me feeling numb. Everything you do, I can't seem to get enough. You got me feeling good, yeah.